মেলাৰ আজি শুভারম্ভণি হল আৰু আজি ৰাতিৰ পৰা প্ৰবৃতিৰ মাজেৰে অম্বুবাসী বা মা কামাখ্যাৰ দুৱাৰ বন্ধ হ'ব আৰু তিনি দিনলৈকে এই দুৱাৰ বন্ধ থাকিব। গতিকে আজিৰ পৰাই অম্বুবাসী মেলা আৰম্ভ হৈ গ'ল আৰু আজি প্ৰায় দুই তিনিদিন আগৰ পৰাই বিভিন্ন ধৰণৰ ভক্ত, দেশ বিদেশৰ বিভিন্ন ভক্ত কামাখ্যা পাহাৰলৈ অহা আৰম্ভ হ'ল। নীলাচল পাহাৰৰ বুকুত এতিয়া অজস্ৰ ভক্ত আছে আৰু এইকেইটা দিন অজস্ৰ লোক আহিব। তাৰ কাৰণে সকলো ব্যৱস্থা আমি সুন্দৰভাৱে কৰিছোঁ, কোনো অসুবিধা নোহোৱাকৈ আমাৰ অসম চৰকাৰৰ বিভিন্ন বিভাগ আৰু কামাখ্যাৰ দলৈ সমাজৰ আলোচনাৰ মাধ্যমেৰে আমি সকলো ব্যৱস্থা খুব সুন্দৰভাৱে কৰিছোঁ। স্বচ্ছতাৰ ক্ষেত্ৰত, শৌচাগাৰ স্নানাগাৰৰ ক্ষেত্ৰত, খোৱা পানীৰ ক্ষেত্ৰত ক'তো অসুবিধা নোহোৱাকৈ আমি সেই ব্যৱস্থাটো কৰিছোঁ। জোতা চেণ্ডেল সুবিধামতে ৰাখিব পৰা গোটেই ব্যৱস্থাসমূহ কৰা হৈছে। এইবাৰ মাত্ৰ আমি এটা আগ্ৰহ সকলোৱে কৰিছোঁ, যিটো কামাখ্যাৰ দলৈ সমাজ আৰু আমি আলোচনা কৰি কৰিছিলোঁ, যে ৰাতি 9 বজাৰ পিছত কামাখ্যাৰ তলৰ পৰা পুৰুষিলৰ পৰা ওপৰলৈ কোনো তীৰ্থযাত্ৰী ওপৰলৈ যাব নোৱাৰিব। 9 বজাৰ আগত যিসকলে উঠিব তেওঁলোক উঠিব পাৰিব। 9 বজাৰ লগে লগে আমি তলত তীৰ্থযাত্ৰীসকলৰ কাৰণে বন্ধ কৰি দিয়া হ'ব, যাতে তেওঁলোকে 9 বজাৰ পৰা ৰাতিপুৱা 5 বজালৈ উঠিব নোৱাৰিব। আৰু 9 বজাৰ আগত উঠা যাত্ৰীসকল 1-1.5 বজাৰ ভিতৰত সকলোৱে নামি আহিব আৰু তাৰপিছত আমি 3-4 ঘণ্টা যাতে কামাখ্যাৰ পৰিসৰ সুন্দৰভাৱে স্বচ্ছতা কৰিব পাৰোঁ তাৰ ব্যৱস্থা থাকিব। আৰু ৰাতি যিহেতু আমি দেখিবলৈ পাওঁ যে বহুত এনেকুৱা মানুহ আহে যিবিলাক ভক্তিতকৈ বেলেগ ধৰণৰ অসুবিধাৰ সৃষ্টি কৰে, সেইকাৰণে 9 বজাৰ পিছত আমি কামাখ্যা দলৈ সমাজৰ লগত আলোচনা কৰি এইটো বন্ধ ৰাখিছোঁ। আৰু প্ৰতি বছৰে যেনেকৈ 26 তাৰিখে দুৱাৰ খুলি পায়, এই দুৱাৰ খোলাৰ লগে লগে যিটো VIP দৰ্শন আগে পিছে হৈছিলে, যোৱাবাৰৰ পৰা আমি বন্ধ কৰিছিলোঁ, এইবাৰো কোনো VIP বা কোনো স্পেচিয়েল দৰ্শন নাথাকিব, কোনো বিশেষ দৰ্শন নাথাকিব। সকলো জেনেৰেল মানুহে যেনেকৈ দৰ্শন কৰে তেনেকৈ দৰ্শন কৰিব, তেনেকৈ লাইন পাতি দৰ্শন কৰিব, নিজৰ নিজৰ পূজা তেনেকৈয়ে ব্যৱস্থাৰে কৰিব। গতিকে আমি কোনো স্পেচিয়েল দৰ্শন আমি নাৰাখোঁ, সেই কথাটো আমি সকলোকে জনাই দিছোঁ। আৰু বাকী জোতা চেণ্ডেলৰ ক্ষেত্ৰত নিৰ্দিষ্ট স্থান দিয়া হৈছে, তাতে যাতে লোকসকলে জোতা চেণ্ডেলসমূহ থৈ যায়, ওপৰলৈকৈ যাতে গৈ মানে অসুবিধাৰ সৃষ্টি নকৰে, কাৰণ ওপৰত জোতা চেণ্ডেল ৰাখিবলৈ জেগা নাই। তলত জোতা চেণ্ডেল য'ৰ পৰা ৰাখিছোঁ তাৰ পৰাই আমাৰ কাৰ্পেট পাৰা থাকিব, গতিকে তাত খোজকাঢ়ি যাবলৈ কোনো অসুবিধা নহয়। সকলোৱে নিৰ্দিষ্ট স্থানত যাতে জোতা চেণ্ডেলসমূহ থৈ যায় আৰু যিসমূহ ব্যৱস্থা আমি কৰিছোঁ সেই ব্যৱস্থাৰ সা সুবিধাসমূহ নিয়মানুৱৰ্তিতা ৰাখি সকলোৱে যাতে কৰে তাকে আশা ৰাখিছোঁ। কামাখ্যালৈ যিহেতু কেইবাটাও আপোনালোকে নতুন পদক্ষেপ হাতত লৈছে, পৰিকল্পনা কৰিছে, কৰিডৰ নিৰ্মাণ লগতে ৰোপৱেৰ ক্ষেত্ৰৰ কথা কৈছে, এই গোটেই পৰিকল্পনাটো কেনেকুৱা ধৰণৰ? কামাখ্যা যিধৰণৰ ভক্তৰ সংখ্যা বাঢ়ি আহিছে, প্ৰতিদিনে আজিকালি 10-15-20 হাজাৰলৈকে মানুহ আহে আৰু এতিয়া আৰু সেই ব্যৱস্থাৰ মাজেৰে ইমান মানুহ এবজৰ্ব কৰি লোৱা বা কামাখ্যাত আহিব পৰা আন্তঃগাঁথনি নাই, সেইকাৰণে আমি কামাখ্যা মন্দিৰৰ পৰিসৰত এটা কামাখ্যা কৰিডৰ একেবাৰে তলৰ পৰা ওপৰলৈ ডাঙৰ কৰিডৰ এটা বনাব বিচাৰিছোঁ। ইতিমধ্যে তাৰ কাৰণে ব্যৱস্থাসমূহ আগবাঢ়িছে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশত, এই কামাখ্যা কৰিডৰৰ কাম চলি আছে। স্থানীয় লোকসকলৰ লগত বা দলীয় সমাজৰ লগত আমি এই বিষয়ে কথা পাতি আছোঁ। স্থানীয় লোকসকলৰ বিশেষ অসুবিধা নোহোৱাকৈ কোনো ক্ষয়ক্ষতিৰ সম্পূৰ্ণ ব্যৱস্থা ৰাখি সকলো দিশ চালি জাৰি চাই আমি কৰিডৰটো নিৰ্মাণ কৰিব বিচাৰিছোঁ, যাতে এই কৰিডৰটো নিৰ্মাণ হ'লে অন্ততঃ দিনটোত 25-30 হাজাৰ 50 হাজাৰ মানুহ আহিলেও যাতে অসুবিধা নহয়, সেই ধৰণৰ কৰিডৰ এটা নিৰ্মাণ কৰিব বিচাৰিছোঁ। একদম সুশৃংখলিতভাৱে দোকান পোহাৰবিলাক, সুশৃংখলিতভাৱে গেষ্ট হাউচ ব্যৱস্থা, মানে অন্ন ক্ষেত্ৰ ইত্যাদি সকলো এক ব্যৱস্থিত ব্যৱস্থাৰ মাজে ৰাখিব আছে। তাৰ লগে লগে কামাখ্যাৰ ওচৰে পাঁজৰে থকা মন্দিৰসমূহ, আমাৰ যি দশ মহাবিদ্যাৰ মন্দিৰ, সেই মন্দিৰসমূহো যাতে সুন্দৰভাৱে স্পষ্ট ৰূপত ফুটি উঠে আৰু সকলোৱে দৰ্শন কৰা, সকলোৱে গৈ তাত পূজা কৰাৰ সুবিধা পায়, এই কৰিডৰত সেই কথাবিলাক আমি অত্যন্ত গুৰুত্ব সহকাৰে লক্ষ্য ৰাখিছোঁ। আৰু তাৰ লগে লগে আমি সাগৰমালাৰ লগত এটা MOU ছাইন কৰিছিলোঁ যে গুৱাহাটীৰ আশে পাশে থকা 7টা মন্দিৰ জাহাজেৰে কেনেকৈ দৰ্শন কৰিব, তাত কামাখ্যা, উমানন্দ, অশ্বক্লান্ত, দৌলগোবিন্দ, আউনীআটী ক্ষেত্ৰ সত্ৰ, এনেকৈ কেইবাটাও ধৰ্মীয় স্থান আছে য'ত সাগৰমালাৰ জাহাজেৰে দৰ্শন কৰিব, সেইটো MOU আমাৰ ছাইন হৈ গৈছে, তাৰো কাম হৈ আছে। আৰু তাত কামাখ্যাৰ তলৰ পৰা নদীৰ ঘাটৰ পৰা সুন্দৰভাৱে ভাৰ্নিকুলাৰ ট্ৰলিৰে সুন্দৰভাৱে লিফ্টৰ দৰে ওপৰলৈ যাতে উঠি যাব পাৰে তাৰো ব্যৱস্থা হ'ব। তাৰ লগে লগে দুটাকৈ ৰোপৱে'ৰ চিন্তা কৰা হৈছে, এবাৰ আমাৰ পৰিকল্পনা আমি ৰোপৱে, ৱাটাৰৱে, ৰোডৱে সকলো সংযোজনেৰে কামাখ্যাৰ এক সম্পূৰ্ণ আন্তঃগাঁথনিৰ উন্নয়নৰ পৰিকল্পনা ৰাখিছোঁ। ঠিক আছে।